মাত্র তিনিবিধ সামগ্রী ঘরতে বনালো মেঙ্গো কুলফি বজারের কুলফির লগত ফের মারিব পরাক কিন্তু সুস্বাদু আর হেলদি লগতে হাইজেনিক আপনার ঘরতো থাকে সেইকেবিধ সামগ্রী অতি কম সময়তে আর সহজ প্রক্রিয়ার আপনাদেরও মেঙ্গো কুলফি বনায় ঘরতে জুটি লব পারিব। মেঙ্গো কি করিম? কুলফি বনাম। কেনেকে বনাম? কেনেকে বনাম? কাটি যা খামে খাবা নে মো কুলফি বনাম? কুলফি নেব না মো খামে। ও হয় নেকি? আকো দেখো কুলফি বনাবলে কলা এটা আমি কি করিম? এটু কোয়াশন, এটা কুলফি বনাম আর এটা খাম দে। ওকে, জোনাকে কুলফি বনাবলে কৈছে আজি কেবাদিনৰ পৰা কি কৈ আছে, মা কুলফি বনাই দিয়া, কুলফি বনাই দিয়া। আৰু ভিডিঅটো দেখিলে বিশেষকৈ কুলফি, মই কটাৰী দি কাটি দিম। আৰু এতিয়া বনাম মেংগো কুলফি, মাত্ৰ তিনিবিধ সামগ্ৰীৰে একেবাৰে সহজতে মই ইয়াৰ মেংগো কুলফি বনাম। গতিকে আজি জোনাকে ভিডিঅ' ষ্টাৰ্ট কৰি দিলে আৰু কুলফি বনাব লাগে। এতিয়া বলক কুলফি বনাওঁ একেবাৰে সহজ পদ্ধতিৰে আৰু শিশুসকলে খাই ভাল পাব। বজাৰৰ কুলফি কিনি দিয়াতকৈ ঘৰত বনাই দিয়া কুলফিটো কিন্তু সিহঁতৰ কাৰণে যথেষ্ট স্বাস্থ্যকৰো হয় আৰু হাইজেনিকো হয়। তেতিয়াহ'লে বলক বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ। কুলফি বনাবৰ কাৰণে মোক লাগিব প্ৰথমে গাখীৰ। মই আমূল তাজা লৈছোঁ আৰু এইফালে চাওক অলপ গৰুৰ গাখীৰ আছিলে, সেইখিনি মই গৰম কৰি লৈছোঁ। যিহেতু দিনতে গৰম কৰা ঠিক নাই নহয়, ফাটি যাবও পাৰে, সেইকাৰণে প্ৰথমে পৰীক্ষা কৰি চাই লৈছোঁ যে গাখীৰখিনি ঠিকে আছে। এতিয়া ইয়াতে দি দিম মই গাখীৰ আৰু এই পেকেটটো আধা লিটাৰ পেকেট, ইয়াৰ মই আধা পৰিমাণৰ দিম। এইটো নিজৰ জোখত দিছোঁ আৰু আধাটো। এতিয়া গাখীৰখিনি ভালদৰে উতলিবলৈ দিম আৰু ইয়াতে গাখীৰতে দি দিছোঁ চেনি। চেনি দিছোঁ মই 3 চামুচ। আমত যিহেতু অকণমান মিঠা থাকে আৰু কুলফিটো এনেও অকণমান মিঠা হ'লেহে ভাল লাগে খাই, নহয় জানো? আৰু এতিয়া এই গাখীৰখিনি যিটো পৰিমাণত আছে তাৰ আধা হৈ যোৱালৈকে উতলি থাকিব। ডাঙৰ আম এটা লৈছোঁ, ভালদৰে গুচাই আমখিনি টুকুৰা টুকুৰকৈ কাটি লওঁ। এইটোৱে নহয় আৰু এটা ল'ম, কিন্তু ইয়াতকৈ অলপ সৰু এটা ল'ম আৰু। ইমানেই ভাল খাবলৈ, দুখটো সামৰিব নোৱাৰিলোঁ। গাখীৰ উতলি আছে আৰু এফালে উতলি অলপ পৰিলেও আৰু এয়া চাওক, দেখিছে গাখীৰ কমি গ'ল যথেষ্ট। এয়া যে অকণমান এনেকুৱা মানে ক'লা ক'লা নিচিনা দেখিছে, সেইখিনি আচলতে কি হ'ল, আগৰ গাখীৰখিনি যে আছিলে তলটোত লেয়াৰ এটা বহি থাকে নহয়, সেয়া গৰমৰ ভাৱটো পাই অকণমান ধৰা নিচিনা হৈ গৈছিলে। কিন্তু একো নহয় বাৰু, এনেও এইখিনি চব মিলাই মিক্সাৰতে পিচিব লাগিব। আৰু এয়া চাওক গাখীৰ একেবাৰে বহুত বেছি কমি গ'লগৈ আৰু উতলাই থাকিব নালাগে। এতিয়া মই গেছটো অফ কৰি দিওঁ আৰু গাখীৰখিনি ঠাণ্ডা হ'বৰ কাৰণে দিম। গাখীৰখিনি অলৰেডি ঠাণ্ডা হ'ল আৰু এয়া চাওক ইমানকণহে থাকিলেগৈ গাখীৰ উতলাই উতলাই। আৰু এতিয়া ইয়াতে আমখিনি দি দিছোঁ আৰু লগতে এয়া উতলাই থোৱা গাখীৰখিনি। এতিয়া ধুনীয়া এটা পেষ্ট প্ৰস্তুত কৰি লওঁ। এয়া চাওক কি ধুনীয়া এটা পেষ্ট প্ৰস্তুত হৈ গ'ল। আৰু এইটো চাওক মোৰ লগত আছে এটা কুলফি ষ্টেণ্ড, কিন্তু ইয়াৰে এখন হাফৰ আমাৰ জোনাকে ক'ৰবাত পেলালে, এতিয়া 7খন হাফৰহে আছে আৰু গতিকে মই ষ্টেণ্ডটোৱে ব্যৱহাৰ কৰিছোঁ। যদি ষ্টেণ্ড নাথাকে আপোনালোকে ডিচপ'জেবল গ্লাছ নহ'লে ষ্টীলৰ গ্লাছো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই ইয়াতে দি যাম। গ্লাছত বনাব বিচাৰিলে আপোনালোকে ফইল পেপাৰ নতুবা পলিথিন দি ভালদৰে মুখনিখন মাৰিব এয়াৰ টাইট কৰি, তাৰপিছত ডিপ ফ্ৰিজত ৰাখিব। এয়া চাওক মোৰ ৰেডি হৈ গ'ল আৰু এটাত ভৰাব নোৱাৰিলোঁ কাৰণ তাৰ হাফৰখন নাই। আৰু এতিয়া আৰু এইকণ থাকিলে গৈ চাওক, আৰু এইকণ জোনাকক এনেকৈ খুৱাই দিব বুলি এওঁ, সেইকাৰণে মোক মই নহ'লে গ্লাছত থৈ দিলোঁ হ'লে। এতিয়া এনেকৈ হাফৰকেইটা মাৰি মাৰি যাওঁ।
এটো বিচাৰিলে কৰবাত ওলাব তাৰ খেলনাবোৰৰ লগত ওলাব পাৰে আৰু এতিয়া এটো গোটেই ৰাতিটোৰ কাৰণে এতিয়া ৰাতি কিমান সময় হ'ল জানেনে 11 বাজিবৰ হ'ল মই এটো কুলফি বনাই আছো আৰু এতিয়া গোটেই নিহাটোৰ কাৰণে ডিপ ফ্ৰিজত ৰাখি থম এয়া তাৰ পিছত ৰাতিপুৱা আপোনালোকক মোৰ কুলফিটো দেখা এতিয়া গটিকে ৰাতিপুৱা লগ পাম আৰু এতিয়া বিদায় ললো কুলফি কুলফি এটা উলিয়াম হে আৰু আজি গুটে দিনটোৱে গ'ল জানেনে এয়া চিনেমা টিনেমা চাই আহি কুলফি এতিয়াও ফ্ৰিজত সোমায়ে আছে এইয়া মন কুলফি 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 এতিয়া ৰ'ব উলিয়াবলৈ অকণমান প্ৰচেছ কৰিব লাগিব অলপ নৰ্মেল পানী দি এনেদৰে এয়া তিয়াই লৈছোঁ তেতিয়া উলিয়াবলৈ সহজ হয় নহ'লে লাগি ধৰিও আহিব পাৰে আৰু ভাঙি ছিঙি ওলাই আহিব পাৰে আৰু এনেদৰে কৰিলে খুব ভালকৈ ওলাই আহিব কুলফিকেইটা ৰবা উলিয়াই লওঁ ইমান ধুনীয়া লাগিছে থাকিবলৈ দেখিবলৈ কিমান ধুনীয়া লাগিছে চাওকচোন কুলফিকেইটা এইটো কাৰ হাত আহিলে কাৰ হাত এইটো কাৰ হাত কাৰ হাত খোৱা খোৱা আৰু খাবলৈও মানে সোৱাদটো কি কম মাতো কোৱা বাৰু সোৱাদটো কোৱা বহুত ধুনীয়া মা মা এফালে বহি আছে কেনেকুৱা লাগিছে মা মাহী বেটামান কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে ধুনীয়া লাগিছে সঁচাকে বহুত ভাল হৈছে আৰু আপোনালোকে এনেদৰে একেবাৰে সহজ পদ্ধতিৰে কুলফি ঘৰতে বনাই নিজেও খাব পাৰিব আৰু আপোনালোকৰ শিশুসকলকো খুৱাব পাৰিব আৰু দেখিলে যথেষ্ট হেলডি লগতে হাইজেনিক আৰু আপোনালোকেও বনাই খাব বুলি আশা কৰিছোঁ আৰু বিভিন্ন ধৰণে বনাব পাৰি মই একেবাৰে সহজ প্ৰক্ৰিয়াৰে বনাই এইটো কাৰণে দেখুৱাইছোঁ যাতে সকলোৱে বনাব পাৰে এইটো প্ৰক্ৰিয়াৰে আৰু বিশেষ একো খৰচো নহয় গতিকে ভিডিঅ'টোৰ পৰা বিদায় ললোঁ আৰু কেনেকুৱা পালে চাই জনাব